নমস্কার, অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আছোঁ আমি জামশেদপুৰৰ টাটা মেইন হস্পিটেলত। আজি আপোনালোকক দেখাবলৈ আহিলোঁ টাটা মেইন হস্পিটেলখন ক'ত আছে, কেতিয়া বনিছিলে, কি কথা গোটেইখিনি দেখাবলৈ আহিছিলোঁ, কেনেকৈ এইখন হস্পিটেল পাবহি পাৰে। আৰু টাটা বুলি ক'লে মানে ইয়াতে এটা জামশেদপুৰত মই কিছুমান কথা কৈ লওঁ আপোনালোকক টাটা জামশেদপুৰৰ বিষয়ে। মানে ইয়াতে কি হৈছে, টাটাই ইমানেই টাটাৰেই গোটেইখিনি কাম হৈ আছে, যিহেতু এখন টাটা নগৰেই হয়। পাৰ্কত গ'লোঁ, পাৰ্কত ফ্ৰী, ক'তো ইয়াত এণ্ট্ৰি ফিজ দিব নালাগে। যিমান পাৰ্ক আছে পাৰ্কত গোটেই সকলো ফ্ৰী। আৰু এতিয়া আপোনালোকে দেখা পাইছে এখন টাটা মেইন হস্পিটেল এষ্টাব্লিছ হৈছিলে 1908। আৰু এইখন আহিবলৈ হ'লে মানে ধৰি লওক আপোনালোকে যেতিয়া ট্ৰেইন ষ্টেচনত নামিলে, নামাৰ পিছত যিকোনো ধৰি লওক টেক্সি বা কিবা অ'লা কৰি ল'লে, উবেৰ কৰি ল'লে বহুত বেছি টকা নলয়, 150 টকাতে আহি পায় অ'টোত, বা বাকী গাড়ী হ'লে অলপ বেলেগ বেলেগ চাৰ্জেছ হয়। আমিও তেনেকৈ আহিলোঁ আজি জাষ্ট আপোনাৰ টেক্সিত, অ'টোত। আহক অকণমান অকণমান এনভাইৰমেণ্টটো দেখাই দিয়ক, এনভাইৰমেণ্টটো চাওক। ইয়াত এটা কথাই ক'ব লাগিব, চাওক হস্পিটেল নিচিনা অকণমান লাগিছে, লাগিছে যেন এনেকুৱা পাৰ্কত আছোঁ, ক'ৰবাত পাৰ্ক এখনত থকা নিচিনা লাগে আপোনাৰ। চাওক হস্পিটেলৰ, এইটো হ'ল হস্পিটেলৰ এনভাইৰমেণ্ট আমাৰ, এইটো হ'ল চাওক হস্পিটেলৰ এনভাইৰমেণ্ট, হস্পিটেলৰ এনভাইৰমেণ্ট নিচিনা সঁচাকৈ অলপো লগা নাই চাওক। লাহে লাহে কি ধুনীয়াকৈ ৰাখিছে নহয়। আৰু ইয়াত কি কি আছে অকণমান মই এফালে দেখাই দিওঁ হস্পিটেলখনত। বাকী বিশেষ ধৰি লওক ভিতৰলৈকেতো আমি নাজানো কি কি আছে, ভিতৰলৈকে দেখাবলৈ নোৱাৰিম, কিন্তু ইয়াত কিছুমান বস্তু দেখাই ভাল লাগিছে। এইখন সঁচাকৈ এখন হস্পিটেল নিচিনা লগা নাই, একেবাৰে লাগিছে কিবা যেন আমি এটা পাৰ্কত আহিছোঁ, কিবা এনেকুৱা আহিছে। অকল এই এম্বুলেঞ্চকেইখন থাকিলে অলপ লাগে যেন এইখন হ'ল হস্পিটেল। আৰু এয়া হ'ল জামশেদজী টাটা, জামশেদজী টাটাৰ মেমৰিত এই হস্পিটেলখন বনাইছে। জামশেদজী টাটাৰ জন্ম হৈছিলে 1839 আৰু ডেথ হৈছিলে 1904। আৰু তেখেতৰ এটা ষ্টেচু ইয়াত ধুনীয়াকৈ আছে। আৰু ৰিচেণ্টলি এই আজিৰ পৰা দুমাহমানৰ আগত ইয়াতে ক'ভিড ৱেৰিয়ৰ এখন পাৰ্ক খুলিছে, যিখন ৰতন টাটাৰ জন্মদিনৰ দিনা পাৰ্কখন খুলিছে। ইয়াতো হস্পিটেল আপুনি চাওক কি ধুনীয়াকৈ তাত ৰাখিছে, এনভাইৰমেণ্ট আৰু ক্লিননেছ চাওক। আপুনি তললে দেখাই দিয়া ক্লিননেছ কি ধুনীয়া, অকণো ক'ৰবাত জাবৰ ভোলা বস্তু অকণোৱেই নাই হস্পিটেলখনৰ, ইয়াতো বা গোটেই টাউনখনতে জাবৰ ভোলা বস্তু এটা নাই। ইয়াত এটা বস্তু ভাল কি, আপোনালোকে ল'ব পাৰিব অ'লা উবেৰত অ'টো ল'ব পাৰে। চ' আমি লৈ লৈছোঁ অ'টো, একেবাৰে কম দামত হৈছে, 104 টকাত হৈছে। 104 টকাত গৈ পাই যাম, এতিয়া জ্বলি যাব বিচাৰিছোঁ। ৱাও মজা, আপোনালোকক দেখাবলৈ আহিলোঁ এখন পাৰ্ক। ইয়াত পাৰ্ক মানে বহুত পাৰ্ক আছে, এখন বুলি নহয় বহুত পাৰ্ক আছে। আজি এতিয়া আন্ধাৰ হ'ল বাৰু, এইখন হ'ল জুবলি পাৰ্ক। ইয়াতে ওচৰে পাজৰে ইমানেই পাৰ্ক আছে। আৰু এই পাৰ্কৰ পৰিৱেশটো এটা দেখাই ভাল লাগিলে কি, মানুহ আপোনাৰ অজস্ৰ মানুহ আছে, কিন্তু অকণো লেতেৰা বোলা বস্তুটো নাই আৰু বহুত ডাঙৰ। আৰু এই পাৰ্কবোৰত মেইনলি এটা কথা চাওক, এণ্ট্ৰি চবতে ফ্ৰী। ইয়াতে মানে টাটাৰ যেতিয়া আহিছোঁ ইয়াতে মানে সকলোতে এণ্ট্ৰি ফ্ৰী। আৰু এইটো বনাই থৈছে ধুনীয়াকৈ এটা অগ্নিকুণ্ড বনাই থৈছে এইটো। আৰু মেইন কথা এটা ভাল লাগিলে আছে, মানুহবিলাক চবেই সকলোৱে আহি পিনি ধুনীয়াকৈ বহি থাকে। আৰু ধুনীয়া চফা দিছে আপোনালোকে, ধুনীয়াকৈ কাৰ্পেট গ্ৰাছ একদম এনেকৈ, এইফালে বোলে খোজকাঢ়িব মন গৈছে, খোজকাঢ়ি আছে ঘাঁহত, বুজিছে। চ' ঘাঁহত খোজকাঢ়ি নাই পোৱা যে বহুত ভাগৰ লাগিছে, সেইটো কথা হয়। আৰু মেইন আচল কথাটো হ'ল এই পাৰ্কখনত, বা এই পাৰ্কখন বুলিয়ে নহয়, ইয়াতে য'তে সোমাই মানে সকলোতে ফ্ৰী এণ্ট্ৰি, ফ্ৰী, আপোনাৰ একো পইচা দিব নালাগে। মই সুধিছিলোঁ টিকেট ক'ত কাটিব লাগে, কৈছে টিকেট নাহিয়ে ইয়াৰ পেচব মে ফ্ৰী হে বোলে। অ' বা আমাৰ পাৰ্কত পইচা লয়, কিন্তু ইয়াত চক সঁচাকৈ ষ্টেডিয়ামত ফ্ৰী, সকলোতে ফ্ৰীয়ে সোমাই আপুনি চাব পাৰে। ত' ৰাতি হ'ল যদিও আপোনালোকক ধুনীয়া এটা ভিউ দেখাই দিছোঁ চক, কি ধুনীয়াকৈ দেখিছে পানী কেনেকুৱা কাম খুলিছে। ৱা পানীৰ ফোহৰা একদম এটা দুটা নহয় মানে, ইয়াত অজস্ৰ পানীৰ ফোহৰা আপুনি চাৰে গম পাব। সেইফালে চক ওচৰ পাৰত দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু আপোনালোকে চাওকচোন ৰাস্তাটো সঁচাকৈ মানিবলগীয়া, চাওকচোন অকণো ইয়াত লেতেৰা বোলা বস্তুটো আছেনে, অকণো লেতেৰা বোলা বস্তুটোৱে নাই ৰাস্তাত। আৰু আমি গৈ আছোঁ অকণ চব ৰাস্তা অকণো লেতেৰা নাই, সঁচাকৈ ইমান ক্লিনকৈ ৰাখিছে নহয়। এইখন হৈ গ'ল ক'ভিড ৱেৰিয়ৰ পাৰ্ক, দেখিছে আপোনালোকে ক'ভিড ৱেৰিয়ৰ কাৰণে ইয়াত টাটা ৰতন টাটাৰ বাৰ্থডে দিনা ইয়াতে মানে এখন ক'ভিড ৱেৰিয়ৰ এখন পাৰ্কো তেওঁলোকে ইয়াত মানে স্থাপন কৰিলে। খুব ধুনীয়াকৈ চব দেখাবলৈ, এই নাৰ্ছবিলাক দেখিছে, নাৰ্ছবিলাক ধুনীয়াকৈ আছে, নাৰ্ছ আছে, ডক্টৰ আছে, ক'ভিড যিবিলাক ৱেৰিয়ৰ আছিলে সকলোৰে স্মৃতিত এখন পাৰ্ক। ৱাও, ত' আমি গৈ থাকোঁতে এজন মানে দাদা এজনে আমাক লৈ গৈছে। তেওঁ খালি এটা ভাল কথা ক'লে কি জানে, ইয়াতে মানে আহিলে য'তে উঠে নহয় আপুনি অ'টোত মানে ষ্টেণ্ডৰ পৰা উঠিব কৈছে। কাৰণ কিয়, ষ্টেণ্ডত যিখিনি অ'টো থাকে সেইখিনি মানে পূৰা আপোনাৰ ছেফ হয়, আৰু যদি ইয়াত বস্তু থাকি যায় সেই ষ্টেণ্ডত আহিলে আপোনালোকে বস্তু পাব, কাৰণ এইখন অ'টো মানে সেইটো ষ্টেণ্ডৰ পৰা আহে ষ্টেণ্ডলৈ যায়। চ' এইবিলাক কথা, এনেকুৱাবিলাক মানুহো যেতিয়া থাকে নহয় এখন জেগাত, চ' সঁচাকৈ জেগাবিলাকৰ মানে নিজৰ আপোন আপোন লাগে, নিজৰ মনটো ভাল লাগে, মানে মৰম লাগি যায় জেগাডোখৰ। আৰু তেওঁ কৈছে যে ৰাতি ইয়াত 24 আৱাৰ্ছ পাব অ'টো, কিন্তু বহা টাইমত মানুহজনৰ অকণমান খুলিয়াটো চাই ল'ব কৈছে, মানে অকণমান চাই ল'লে আপুনি গম পাব বুলি কৈছে। চ' সেয়াই ষ্টেণ্ডৰ পৰা ধৰি লওক, এইটো এটা যেনেকৈ ষ্টেণ্ড ইয়াৰ পৰা উঠিব লাগিব, চ' যেনেকুৱা ধৰণৰ ডিফাৰেণ্ট ষ্টেণ্ড আছে, চ' ষ্টেণ্ডৰ পৰা ল'ব অ'টো আপোনালোকে। আৰু বহুত বেছি দাম নহয়, 100-150 টকাতে যিকোনো জেগাতে ওচৰে পাজৰে গৈ পায়। ইয়াত ইয়াৰ মেইন চক এনে ভাইয়া, অ'কে
আৰু এটা বস্তু চাওক, ইয়াত দেখিছে এইখিনি এরিয়াত অকল আপুনি এনেকুৱা মাটিৰ বস্তুৱে পায়, অকল মাটিৰ বস্তু। আৰু এই কলকেইটা যিকেইটা আছে তাতে টেপ লাগি আছে, ইয়াত কলৰ টেপ লাগি থাকে, তো অকলে মাটিৰ বস্তু গোটেইখিনি দোকান মাটিৰ। চ' আহি পাই গ'লোহি, মানে কি হ'ল, আজি বহুত চাম আপ কৰি ঘূৰিলোঁ, 6টা বজাত আহি পাই এতিয়ালৈকে 8:30লৈকে মানে ঘূৰিলোঁ ঘূৰি থাকিলোঁ। চ' ঘূৰি আহি যি টি পাওঁ মানে অ'টোতে চালোঁ, অ'টোত মানে 10খনমান অ'টোলৈ ঘূৰি থাকিলোঁ, বদলাই যিকোনো জেগা চালোঁ। জেগাডোখৰ যিহেতু চালে মানে অ'টোখন চালে বেছি ভালকৈ দেখা পায়, মানে গাড়ীত চালে অকণমান কমকৈ দেখা পোৱা নালাগে, অ'টোখন খোলা যে বেছিকৈ দেখা নালাগে। আৰু আহি পালোহি আমি গল্ডেন ফিয়েষ্টা হোটেল, আমি আছোঁ এখন হোটেলত গল্ডেন ফিয়েষ্টা, এগ্ৰিকো পোষ্ট অফিচৰ ওচৰতে আছে, একেবাৰে কম দাম, 1800 টকা লৈছে দিনটো, মানে ওৱান ডে ওৱান নাইটৰ কাৰণে 1800 টকা। চ' আজি ভিডিঅ'টো আছিল এয়াই, আপোনালোকে ইয়াত আহিলে মানে ওচৰে পাজৰে বহুতখিনি জেগা আছে চাবলৈ, চাব পাৰিব, প্লাছ মই যিখিনি দেখালোঁ সিমানখিনি দেখাব পাৰিলোঁ আজি আপোনালোকক। চ' এয়াই আছিল আজিৰ ভিডিঅ', আপোনালোকে চাই থকাৰ বাবে ধন্যবাদ, আৰু জামছেদপুৰৰ পৰা বাই বাই টাটা, থেংক ইউ।